পশ্চিমবঙ্গৰ মালদহত বজ্রপাতত 11 জনৰ মৃত্যু, 3 কিশোৰ সহ 11 জন লোকৰ মৃত্যু ঘটিছে বজ্রপাতত। আজি দুপৰীয়াৰ পৰা হৈছিল প্ৰবল গাজনি ঢেৰেকনি। মালদহৰ সাহাপুৰত বজ্রপাতত এজন কিশোৰ সহ 3 জনৰ মৃত্যু। আমপৰিবলৈ যোৱা অৱস্থাত বজ্রপাতত মৃত্যু। আদিনা অঞ্চলত বজ্রপাতত মৃত্যু হৈছে এজন ছাত্ৰৰ। জিলাখনৰ মানিকচক এলেকা 2 নাবালক সহ বৃদ্ধৰ মৃত্যু। আৰু ৰতুয়াত পথৰ ধান কাটিবলৈ গৈ এগৰাকী মহিলাৰ মৃত্যু। বজ্রপাতত হৰিচন্দ্ৰপুৰ এলেকাটোৰ মৃত্যু। এক দম্পতীৰ মৃতকৰ পৰিয়াললৈ 2 লাখকৈ আৰ্থিক সাহায্য ঘোষণা জিলা প্ৰশাসনৰ। আমি পুনৰবাৰ জনাব বিচাৰিছো, বজ্রপাতত মৃত্যুৰ খবৰ এই মুহূৰ্তত আমি আপোনালোকক জনাইছো। পশ্চিমবংগৰ মালদহত বজ্রপাতত 11 জনৰ মৃত্যু ঘটিছে, 3 কিশোৰ সহ 11 জন লোকৰ মৃত্যু ঘটিছে বজ্রপাতত। আজি দুপৰীয়াৰ পৰা হৈছিল প্ৰবল গাজনি ঢেৰেকনি। মালদহৰ সাহাপুৰত বজ্রপাতত এজন কিশোৰ সহ 3 জনৰ মৃত্যু ঘটিছে। আমপাৰিবলৈ যোৱা অৱস্থাত বজ্রপাতত মৃত্যু ঘটিছে। আদিনা অঞ্চলত বজ্রপাতত মৃত্যু হৈছে এজন ছাত্ৰৰ। জিলাখনৰ মানিকচক এলেকা 2 নাবালক সহ বৃদ্ধৰ মৃত্যু ঘটিছে। আৰু ৰতুয়াত পথাৰ ধান কাটিবলৈ গৈ এগৰাকী মহিলাৰ মৃত্যু ঘটিছে। বজ্রপাতত হৰিচন্দ্ৰপুৰ এলেকাটো মৃত্যু ঘটিছে এক দম্পতীৰ। মৃতকৰ পৰিয়াললৈ 2 লাখকৈ আৰ্থিক সাহায্য ঘোষণা জিলা প্ৰশাসনৰ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।